ইছৰোৰ সাফল্যই নিত্য নতুন শিখৰত আৰোহণ কৰিব ধৰিছে। ভাৰতৰ মহাকাশ গৱেষণাই প্ৰতিদিনে চমকিত কৰিব ধৰিছে বিশ্বক। চন্দ্ৰযান থ্ৰীৰ যুগান্তকাৰী সফলতা আৰু আদিত্য L1 সৌৰ অভিযানে ইতিমধ্যে ভাৰতৰ মহাকাশ গৱেষণাক শত আলোকবৰ্ষ উচ্চতালৈ তুলি নিছে। দেশৰ প্ৰথম মানৱ মহাকাশযান গগনযানৰ অভিলাষী প্ৰস্তুতিক লৈ এতিয়া সমগ্ৰ বিশ্বৰ চকু ভাৰত আৰু ইছৰোৰ ওপৰত। ইয়াৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিলে আন এক যুগান্তকাৰী সিদ্ধান্তৰ। 2035 চনৰ ভিতৰত ভাৰতে মহাকাশত স্থাপন কৰিব মহাকাশ ষ্টেচন। অমৃতকাল চলি থকাৰ সময়তে দেশবাসীক মোদীয়ে দিলে এই প্ৰতিশ্ৰুতি। ইমানেই নহয়, বিগত 10 বছৰত ভাৰতৰ মহাকাশ গৱেষণাৰ খ্যাতিয়ান দি মোদীয়ে ক'লে, যোৱা 10 বছৰত ভাৰতে লঞ্চ কৰিছে প্ৰায় 400 কৃত্ৰিম উপগ্ৰহ, কিন্তু তাৰ আগলৈকে ভাৰতে মুঠ 33টাহে কৃত্ৰিম উপগ্ৰহ মহাকাশলৈ প্ৰেৰণ কৰিবলৈ সক্ষম হৈছিল। 2035 तक अंतरिक्ष में भारत का अपना स्पेस स्टेशन होगा, जो हमें स्पेस के अज्ञात विस्तार को जानने में मदद करेगा। इतना ही नहीं, इसी अमृतकाल में भारत का एस्ट्रोनॉट भारत के अपने रॉकेट से चंद्रमा पर भी उतरकर दिखाएगा। पिछले 10 वर्षों में हमने लगभग 400 सैटेलाइट को लॉन्च किया है, जबकि इससे पहले के 10 वर्षों में मात्र 33 सैटेलाइट लॉन्च किए गए थे। মঙলবাৰে গগনযানৰ 4 মহাকাশচাৰীক চিনাকি কৰাই দিয়াৰ সময়তে মহাকাশ গৱেষণাত মহিলা বিজ্ঞানীৰ ভূমিকাৰ ভূয়সী প্ৰশংসা কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। কি আমাৰ স্পেচ সেক্টৰ মে উইমেন পাৱাৰ, ইছ উইমেন পাৱাৰ কো বহুত মহত্ব দিয়া যা ৰহা হে। চন্দ্ৰযান হো য়া গগনযান, महिला वैज्ञानिकों के बिना ऐसे किसी भी मिशन की कल्पना भी नहीं की जा सकती। आज 500 से अधिक महिलाएं इसरो में लीडरशिप पोजीशन पर हैं। मैं यहां मौजूद सभी महिला वैज्ञानिकों, टेक्नीशियंस, इंजीनियर्स की हृदय से सराहना करता हूं। ইয়াৰ পূৰ্বে মোদীয়ে বিক্ৰম সাৰাভাই মহাকাশ কেন্দ্ৰত 3টা নতুন বিভাগৰ মুকলি কৰে। ইয়াৰ লগতে ইছৰোৰ অধ্যক্ষ এছ সোমনাথে গগনযানৰ বিভিন্ন পৰ্যায়ৰ বিষয়ে অৱগত কৰে প্ৰধানমন্ত্ৰী মোদীক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।